কি কৰিছা? চুঙাত বনিব মানে টেষ্ট কৰিবলৈ স্লিপ হোৱাৰ সম্ভাৱনা আছে। নামোতেতো নামি ল'লোঁ একদম। এখন এতিয়া পকাব লাগিব দেখিছে। হাই গাইজ, এয়া দেখিছে ধুনীয়া তামোল পুলিৰ পদূলি এটাৰ পৰা আজি ভিডিঅ' আৰম্ভ কৰি দিছোঁ। তেনেহ'লে কণিকা বড়ো ইউটিউব চেনেললৈ আপোনালোকক বহুত স্বাগতম। সেই যোৱাকালি দেখুৱালোঁ এয়া কোনফালে কেনেকৈ আহিলোঁ, কোনডোখৰ ঠাইত আহিলোঁ, সেয়েহে অলপ ভিডিঅ' ক্লিপ লগাই দিছোঁ খৰকৈ। এয়া দেখিছে কি কৰিলোঁ, কি নাই কৰা, অলপ চলপ এয়া দেখিছে লগাই দিছোঁ। এইফালে আমাৰ চুমি পেহী আহি পালেহি গালে পিন্ধি, আমাৰ লিয়ান দাদা, তাৰপিছত ফালে জোঁৱাইটো আহিলে। এতিয়া তেওঁলোকক চাহ খাবলৈ দিছোঁ, চিপছ অৰেঞ্জৰ লগত আংকুল চিপছ গোটেইখনে খাই বৈ আজৰি হ'লোঁ। চাহ খাই উঠাৰ পিছত এয়া দেখিছে দীপে মাছ চাছ কুটি দিলে। আমি এয়া লাই শাক মাছ চফা কৰিছোঁ, তাৰপিছত চাউল আগতীয়াকৈ ধুলোৱেই। এইফালে দেখিছে বহুত দূৰত টিউবেলটো আছে, এইফালে ধুবলৈ ছিষ্টেম কৰি দিছে। তাৰপিছত আহিলোঁ এইফালে আমাৰ জেণ্টছ পাৰ্টিৰ ফালে। জেণ্টছ পাৰ্টি এইফালে দেখিছে চৌখা পাতিলে, মাংস পুৰিলে, কেৰাহীও পাতিলে, বহুত খৰ দেই, নক'ব আৰু এইফালে খৰিকা দিয়া মাংস দেখিছে। তাৰপিছত এইফালে দীপিকাই লাগি আছে ৰচুন পিঁয়াজ আলু গুচোৱাত, এয়া দেখিছে। তাৰপিছত আমি এয়া চাউল তাউল ধুই লাই পাত ধুই চুমি আৰু মই ৰেডি কৰি দিলোঁ জেণ্টছ পাৰ্টিক। এয়া দেখিছে আমাৰ দীপ জঙাই। এইফালে চুঙাত দিবলৈ মালিকে কি কৰিছে? মানে এইটো চুঙাত বনিব। এই চাই থাকোঁ চুঙা, এইফালে এটা চুঙা, ইমান ডাঙৰ চুঙাটো, আৰু এটা আছে এইটো এটা চুঙা। এইটো আমাৰ লেডিজখিনিক দিবা, সৰুটো তোমালোকলৈ। এইফালে কি বনাইছা? এই গাহৰি বনাইছে। গাহৰি কিহৰ লগত? গাহৰি আলুৰ লগত। এইফালে ৰাইজে ফাকে চক ন, এইফালে খৰিকা দিয়া। তুমি কি বনাইছা? চাইছা? লাই শাকৰ লগত বনাবা ন? আজি খাম দীঘলকৈ লাই শাক দিয়া গাহৰি মাংস। মাছ হৈছে এইবাৰ জঙাইগিটি ঘৰৰ পৰা অনা লোকেল মাছ, চেনি পুঠি হেনো। জঙাই নামটো মানে ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাৰ্চ কৰি চাব দেই। মাছ লাগিলে পাব। এয়া হৈছে আমাৰ জঙাই, লোকেল মাছ পাব, একদম ফ্ৰেছ তাজা নাহৰ কটীয়া। তাৰপিছত এইফালে চুঙাত দিয়া গাহৰি মাংস বোলে হেৰি কৰে, বিলাহীটো পুৰি ল'ব লাগিছিলে আৰু ভাল লাগিলে। মানে টেষ্ট কৰিবলৈ গাহৰি মাংস খৰিকা দিয়া। থেংক ইউ ছ' মাছ। তুমি খাইছা? গাহৰি লগত দিছে আমাৰ জঙাই পাৰিলা। খোলা হয় ৰাইজক চাব আমাৰ চুঙাত দিয়া গাহৰি মাংস। সেইকেইটা খুলিলে তুমি মোক মাতিবা দেই। এতিয়া আমি পানীৰ ফালে অকণমান ভৰিকেইটা তিয়াই আহোঁগৈ। শাক ভাত বনালোঁ, তাৰপিছত মানে কি এতিয়া টয়লেট ফালে গৈ আহোঁ ন, লগতে আপোনালোকক টয়লেটটো দেখুৱাম। যিহেনেকি নতুন ৰিজৰ্ট খুলিছে, নিজেই বনাই মেলি খাব পৰা ছিষ্টেম আছে ইয়াত। আৰু সিহঁতিও বনাই দিয়ে ন, গৃহতেও বনাই দিয়ে, গেছো আছে, তেল নিমখ আদি কৰি মুঠতে খোৱা সামগ্ৰীখিনি লৈ আহিলে হৈ যাব। এইটো টয়লেট চক নাহাহিব দেই, কাৰণ ষ্টাৰ্টিং কৰিছে, ছাপোৰ্ট কৰিব লাগে তেখেতলোকে আৰু অলপ আগবাঢ়ি যাওক। যিহেনেকি আমাৰ অসমীয়া মানুহক সহায় কৰিলে আৰু অলপ আগবাঢ়ি যাব ন। আমাৰ চুমি বাইদেউ এইফালে জেগা বিচাৰি ফুৰিছে। এতিয়া আমি যাওঁ, টয়লেটৰ পৰা আহিলোঁ, তাৰপিছত দিহিঙৰ ফালে অকণমান যাওঁ। ৰ'দটো একদম পশ্চিম ফালে আছে দিহিংখন, যিহেনেকি বুঢ়ী দিহিং, মুখতে বেলিটো পৰিছে। এইফালে চক, এইখিনি মুকলি ঠাইলৈ আনিলে ল'ৰা মানে ক'বই পৰা নাই, মানে ক'বই নালাগে মানে কি হৈ গৈছে, মানে পুৰা বিলীন হৈ গৈছে পৰিৱেশৰ লগত। কোনফালে নামিব পাৰি চাওঁ ব'লা। কোনফালে নামিবলৈ সঁচাকৈ সুবিধা নাই আকৌ।
নামিবলৈ সুবিধা নাই চাওঁ তেওঁ কোনফালে পাৰোঁ গোটেইখিনি আহিলোঁ এয়া দিহিঙৰ কিনাৰত অকণমান ফূৰ্তি কৰিবলৈ কৃষ্ণ কোনজনী মাছ গোটেইখিনিয়ে ফটো চটো মাৰি ৰিলচ বনাই আমি এতিয়া লাষ্টত গুণগুণ আৰু মই কি ল'লোঁ বুঢ়ী দিহিঙৰ পৰা বিদায় ল'লোঁ এতিয়া এইফালে চাওক এনেকৈ পাহাৰ বগাব লাগিব গুণগুণ চলো দেখিছে কেনেকৈ এতিয়া বগাম আমাৰ গুণগুণে এয়া হাতৰি বগাইছে যে নেকি এইবিলাক গোটেই বালিয়ে বালি শ্লিপ হোৱাৰ সম্ভাৱনা আছে নামোতেতো নামি ল'লোঁ একদম মানে এক্সাইটেডত এইখন এতিয়া বগাব লাগিব দেখিছে ধৰা ফোনটো ধৰা মোক উঠিলোঁ পাৰিলোঁ ন এতিয়া ব'লা যাওঁ খানা পিনা চাওঁগৈ কেনেকুৱা কি হৈছে বনাইছে জেন্টছক দি মেলি আহিছিলোঁ যিহে নেকি বিয়াতে জমনি ভাত খাওঁতে মানে কি ভিডিঅ' কৰিব পাহৰি থাকিলোঁ ভাত যেতিয়া নেকি শেষ হ'ল তেতিয়াহে মনত পৰিলে দেই হয় না হয় তো মানে ভাত মানে শেষেই হ'লছো আকৌ তাৰপিছতে একদম এয়া লাই থুৰি মানে চুবাই হিতাখিনি আছেগৈ তাৰপিছত এইডোখৰ আছে গৈছোঁ আকৌ বিয়াতে লাজৰ কথা আপোনালোকে কি দেখুৱাম আপোনালোকক মানে তাৰপিছত গুণে মোৰ লগত খালোঁ গোটেইখিনি এইফালে নেনা দীপিকা চুমি তাৰপিছত এয়া দিহিঙৰ পাৰত এনেকৈ ভাত খালোঁ কি ক'ম আৰু খালোঁ আৰু গাহৰি মাংস লাই থুৰি তাৰপিছত মাছৰ বইল কাজিনেমু চেপি এইফালে চাওক সন্ধিয়া লাগিবৰ হ'ল পশ্চিমত বেলিটি মাৰ যাবও হ'ল গান এটি বজাই গোটেইখনে ফূৰ্তি ফাৰ্তা কৰি নাচি বাগি অলপ সময় সন্ধিয়া বেলিটিৰ লগত লৈ ফটো কেইকপিমানো গোটেইখিনিয়ে এনেকৈ তুলি ল'লোঁ খাই বৈ গোটেইখিনি ফুল মস্তি কৰি বিদায় ল'লোঁ এয়া গোটেইখন ঘামি ঝামি অৱস্থা নাই তাৰপিছত এইফালে আমাৰ এয়া দীপ জঙাই তাৰপিছত আগফালে আমাৰ গদা দাদা গোটেইখন এয়া দেখিছে সোমোৱাৰ ৰাস্তাৰে আকৌ ওলালোঁ সেয়েহে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন চোৱা হ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আগবাঢ়ি যোৱাত নেকি অলপ সহায় হয় আৰু অসমীয়া মানুহক সহায় নকৰিলে আৰু কোনে কৰিব কওক তেনেহ'লে নতুন এটা ভিডিঅ' লৈ লগ পোৱাৰ আশাৰে বাই